Hello everyone, মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো। মই আজি আপোনালোকৰ মাজত ৰেচিপি ভিডিঅ' শ্বেয়াৰ কৰিব ওলাইছো। আৰু মোৰ ৰেচিপি ভিডিঅ'ত কি বনালো, কেনে ধৰণে বনালো আপোনালোকক অকনমান দেখাম বুলি চেষ্টা কৰিলো। চাও আহকচোন। এয়া মসুৰ দালি, মই মসুৰ দালিখিনি ভালদৰে ধুই মেলি তিয়াই থৈছিলো আৰু এটা কুকাৰত বহাই বইল কৰি লম। এয়া ৰূপচন্দা মাছ আৰু মই ৰূপচন্দা মাছখিনি ভালদৰে ধুই মেলি নিমখ হালধি সানি ললো। মই যিহেতু মাছ বিলাহীৰ লগত বনাম, সেইবাবে বিলাহী, পিঁয়াজ, মান ধনিয়া ভালকৈ ধুই কাটি বাছি ললো। এইফালে তেল গৰম হৈ গ'ল আৰু মই মাছখিনি ভালদৰে ফ্ৰাই কৰি লম। এইফালে মাছৰ তৰকাৰীখন বনাবৰ কাৰণে সকলো বস্তু ৰেডি হৈ গ'ল আৰু লাহে লাহে মাছ ফ্ৰাই হ'বলৈ ধৰিলে। লাহে লাহে মাছটো ৰেডি হৈ গ'ল। এয়া মাছৰ তৰকাৰী বনাবৰ কাৰণে বিলাহী, পিঁয়াজ ৰেডি হৈ আছে আৰু মই তেলত পিঁয়াজ দিলোঁ। এতিয়া পিঁয়াজখিনি অলপ ভাজি ল'ম আৰু অলপ দেৰি সিজিবলৈ দিম।
ফাইনেলি সকলোবিলাক বস্তু বনাই ৰেডি হৈ গ'ল আৰু মই এতিয়া ভাত বাঢ়িব লৈছোঁ। ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰি জনাব। আজিলৈ বাই বাই।